নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অসমীয়া গৃহিণী ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আটাই ভালে কুশলে আছে। আৰু আজি ঔটেঙাৰ টক ভাজিৰ ৰেচিপি এটা লৈ আহিছোঁ। আৰু এটা ঔটেঙা বহুত দিনৰে পৰা আছিল, যিহেতুকে বহুত দিন গা অসুখ হৈ পৰি আছিলোঁ বিচনাত, আৰু সেইকাৰণে আজি ভাবিলোঁ ঔটেঙাটো কিবা এটা বনোৱা যাওক। আৰু এয়া টক বনাম বুলি এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ প্ৰথমতে। আৰু মাতটো শুনি আপোনালোকে ধৰিব পাৰিছে নিশ্চয়, বহুত গা বেয়া হৈ আছিলে। এতিয়া এইফালে গেছত কেৰাহী এটা পাতি দিছোঁ গৰম হ'বলৈ, আৰু ইয়াত মই মিঠাতেল দি দিলোঁ। আৰু তেলখিনি গৰম হোৱাত কেইটামান পাঁচফোৰণ দি দিছোঁ আৰু 2টা শুকান জলকীয়া। আৰু এতিয়া ঔখিনি ঢালি দিছোঁ। এতিয়া ইয়াত আন্দাজমতে নিমখ, হালধি দি দিছোঁ আৰু অকণমান চেনি দিছোঁ। আৰু যদি গুড় থাকে তেতিয়াহ'লে গুড় দিব পাৰি, কিন্তু গুড় নাছিল কাৰণে চেনি দি দিলোঁ ইয়াতে। আৰু ইয়াত অকণমান জিৰাৰ গুড়ি আৰু ধনিয়া গুড়ি দি দিলোঁ। আৰু এইফালে অকণমান ক'লা কচু আছিল, ক'লা কচুখিনিও ভাজি আছোঁ। বুটৰ লগত ক'লা কচুখিনি বনাব লৈছোঁ। 50% হৈ গৈছে ক'লা কচুখিনি, আৰু অকণমান সময় ৰাখি দিম। আৰু এতিয়া ঔখিনি অকণমান ভজা হোৱাত ইয়াত পানী দিম। অলপ বেছিকৈ দিছোঁ পানীখিনি, যাতে ধুনীয়াকৈ সিজি যায়, আৰু সিজিলেহে খাবলৈ ভাল লাগিব। এতিয়া ইয়াত ঢাকনি লগাই দিলোঁ। আৰু এইফালে মোৰ কচু ভাজিখিনিও হৈ গৈছে। এয়া কচুখিনি নমাই থ'ম মই এতিয়া। আৰু এয়া আজি দুপৰীয়াৰ ভাত সাজ এনেদৰে সাজি দিছোঁ। ঔটেঙাৰ টক, দাইল আৰু লগতে ক'লা কচু বুটৰ সৈতে এখন ভাজি। আৰু কেনেকুৱা হৈছে থালিখন দেখিবলৈ প্লিজ কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, আৰু অন্য এটি ভিডিঅ'ত লগ পাম।